জিবিলাক জিবিলাক ডাউটফুল তেওলোকে ডাউট করিব আমি ক্লিয়ার কাট আমি আইছো কথাটো স্পষ্ট আমি প্রথম দিনৰ পৰা আপোনালোকে কৈ আইছো যে আমাৰ প্ৰাৰ্থী আমি দিছো আৰু হেই প্ৰাৰ্থীজনৰ পছন্দ আমাৰ পছন্দ আছে আমাৰ দ্বিতীয় প্ৰতিশ্ৰুতি আছিল যে দ্বিতীয় প্ৰাৰ্থীজন আমি ইউডিএফৰ পৰা পাম নেক্সট টাইম হেই কাৰণে ইমান মানে এপিসিসিৰ পৰা ইমান বেয়াকৈ আমাক গালি পৰাৰ পিছতো সভাপতিক পাৰ্টিক দলক গাদ্দাৰ বুলি কোৱাৰ পিছতো আমি ইনটেক আজি 15 জন একেলগে মাৰ্চ কৰি আহি আমি 15টা ভোট আমাৰ প্ৰাৰ্থী ৰিপুণ বৰডাঙৰীক দি আমি আমাৰ দায়িত্ব শেষ কৰিছোঁ আমি আশাবাদী যদি বাকী সবে ভালকে দিয়ে আমাৰ প্ৰাৰ্থী জিকিব খেলি মেলি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যি বক্তব্য শুনিলোঁ তেখেতে কোৱা মতে তেখেতে কৈছে যে তেখেতক দিগন্ত কলিতা আৰু পীযুষ ডাঙৰীয়াই জনোৱা মতে তেখেত কোনোবাই কোনোবাই ফালি দিছে দুজন মানে ওৱান লিখিছে আৰু দুজন মানে ফুল আঁকিছে পদুম ফুল আঁকিছে নে কিবা আঁকিছে নাজানো ফুল আঁকিছে অ' এন ই ওৱান এইটো দিছে দুজনে ফালি দিছে আৰু কোনোবাই কোনোবাই ফুল আঁকিছে এইখিনি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীৰ বক্তব্যত শুনিছোঁ এইখিনি দুধ কা দুধ পানী কা পানী হৈ যাব কাউণ্টিঙৰ সময়ত বাকী আমি ইনটেক্ট আমাৰ ভোট ৰিপুণ বৰা ডাঙৰীয়া আৰু আমি এইটো ৰাতিপুৱা মক পোল কৰিছোঁ আমি ইউনিটি শ্ব কৰিবৰ কাৰণে এইখিনি কৰিছোঁ আমাক ইমান গালি পৰাৰ পিছত তেখেতসকলে ভাবিছিল যে আমি ভোট বয়কট কৰিম অলপ আগলৈকে কংগ্ৰেছে কৈ আছিলে আপোনালোকে ভোট বয়কট কৰিব কিন্তু আমি ষ্টাব্লিছ কৰি দিছোঁ উই আৰ ইউনিটি আৱাৰ ইউনিটি ইজ ইনটেক্ট ইন ফেভাৰ অফ দ্য ৰিপুণ বৰা থেংক ইউ চাওক আমি এই মুহূৰ্তত কাকো গালি পৰা নাই এতিয়া ভোট বহুতখিনি বাকী আছে আমি বিচাৰিছোঁ যে এইখিনি ভোট শেষ হৈ যাওক তাৰপিছত মোক খুলিম আপোনালোকক।